নামনি অসমৰ ধুবুৰী জিলাৰ 24 নং গৰিপুৰ বিধানসভা সমষ্টিৰ গৰিপুৰ আৰক্ষী থানাৰ বালাজান উপাৰক্ষী চকীৰ বালাজান দ্বিতীয় খণ্ড গাঁৱৰ হাজিৰা বিবিৰ পুত্ৰ 11 বছৰীয়া যুৱকজন যোৱা 21 তাৰিখে বালাজানত থকা এখন ইটাৰ ভাটাত কাম কৰিবলৈ গৈছিল। উক্ত বালাজানত থকা ইটা ভাটাৰ পৰা 11 বছৰীয়া যুৱক মফিজুল হক সন্ধানহীন হয়। ইতিমধ্যে তেওঁৰ মাতৃ হাজিৰা বিবিয়ে গৌৰীপুৰ আৰক্ষী থানাৰ বালাজান উপাৰক্ষী চকীত যুৱক মফিজুল হক সন্ধানহীন হোৱাত এখন লিখিতভাৱে আবেদন জনাইছে। তেওঁৰ মাতৃ আৰু পৰিয়ালৰ লোকে বিভিন্ন স্থানত খা খবৰ লৈছে যদিও এতিয়াও যুৱকজনৰ কোনো সন্ধান পোৱা নাই। যুৱকজনৰ দৈৰ্ঘ্য হৈছে আনুমানিক 4 ফুট, পিন্ধনত আছিল ৰঙা ৰঙৰ জেকেট আৰু ক'লা ৰঙৰ চুইচ পেণ্ট। যদি কোনো লোকে যুৱকজনৰ সন্ধান পায় তেন্তে গৌৰীপুৰ আৰক্ষী থানা বালাজান উপাৰক্ষী চকী নাইবা এই মোবাইল নম্বৰত ফোন কৰি দিবলৈ তেওঁৰ পৰিয়ালৰ লোকে অনুৰোধ জনাইছে। ফোন নম্বৰ 8399054293। পৰ্বতজোৰাৰ পৰা মজৰ আলীৰ ৰিপৰ্ট, দৈনিক টাইম।